অসমৰ অস্তিত্ব ৰক্ষাৰ যি আন্দোলন, বিদেশী বিতাৰণৰ যি আন্দোলন, এই আন্দোলনত সৰ্বোচ্চ ত্যাগ কৰা শ্বহীদসকলক আমি আজি স্মৰণ কৰোঁ। উদ্যোগত 15টা শাখা ছাত্ৰ সন্থাৰ সহযোগত আৰু স্থানীয় মাজগাঁও শাখা ছাত্ৰ সন্থাৰ সহযোগত আমাৰ স্থানীয় শ্বহীদ ভৱন প্ৰাংগণত আমি সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলন, তাৰ লগতে শ্বহীদ ভৱন কাৰ্যসূচী চিহ্নিত হৈ গৈছে। ছাত্ৰ সন্থাই প্ৰত্যেকটো বছৰতে অসম আন্দোলনৰ প্ৰথমগৰাকী জাতীয় শ্বহীদ খগেশ্বৰ তালুকদাৰৰ মৃত্যুবাৰ্ষিকীত আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আহিছোঁ আৰু তাৰ খন্তেক সময়ৰ পিছতে আমি সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত তেজপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত দিনযোৰা কাৰ্যসূচী আৰু শ্বহীদ পৰিয়ালসকলক লগত লৈ আৰু যিসমূহ আমাৰ ধৰ্ষিতা হ'ল, আপোনাৰ পংগু হ'ল, তেখেতসকলৰ শ্বহীদ পৰিয়ালৰ সকলৰ লগত লৈ আমি টাউনৰ শ্বহীদ স্থানীয় শ্বহীদ বিদ্যুৎ প্ৰাংগণত আমি দিনযোৰা কাৰ্যসূচীৰে শ্বহীদ শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী আমি হাতত লৈছোঁ। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.